কৰিছে এবাৰ ধুমুহা বৰষুণ পুনৰ ৰাজ্যত এবাৰ ধুমুহাৰ কুবত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে অসমত আমি জানিব বিচাৰিছো এই মুহূৰ্তত এটা বিশেষ খবৰ ৰাজ্যত পুনৰ বতৰৰ কাল ৰূপ ধাৰণ কৰিছে ৰাজ্যত ধুমুহা বৰষুণৰ ঢংখলিলা ধুমুহা বৰষুণৰ ঢংখলিলা ৰাজ্যত বিধংসী ধুমুহাত প্ৰাণ গ'ল এগৰাকী ব্যক্তিৰ প্রকাণ্ড গছর গছ মূরত পড়ি তিনিচুকীয়াত এগৰাকী ব্যক্তির মৃত্যু মৃত্যু সন্দীপ ছেত্রী নামৰ 45 বছৰীয়া লোকজন সন্দীপ ছেত্রী নামৰ লোকগৰাকীৰ মৃত্যু হৈছে প্রকাণ্ড গছ উভালি পৰাত ঘৰৰ ভিতৰতে মৃত্যু হৈছে লোকজনৰ উজনৰ বিভিন্ন জিলাত এতিয়া ধুমুহাৰ কালৰূপ দেখা পোৱা গৈছে যোৱা নিশা যি ধুমুহাৰ তাণ্ডৱ আছিল তাণ্ডৱৰ ফলত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে প্ৰকাণ্ড গছ উভালি ব্যাহত হৈছে বিদ্যুৎ যোগান ডুমডুমা কাকপথাৰত ধুমুহাৰ ব্যাপক ক্ষতিসাধন ধুমুহাত ব্যাপক ক্ষতিসাধন উজনি অসমত ৰাজ্যত ধুমুহা বৰষুণৰ ধংসলীলা ইতিমধ্যে জনাইছোঁ ৰাজ্যত ধুমুহা বৰষুণৰ ধংসলীলা যোৱা নিশা বিধ্বংসী ধুমুহাত প্ৰাণ গ'ল এগৰাকী ব্যক্তিৰ প্ৰাণ গৈছে বিধ্বংসী ধুমুহাত প্রকাণ্ড গছ মূরত পড়ি তিনিচুকীয়াত এগৰাকী ব্যক্তির মৃত্যু হৈছে আৰু যোৱা নিশা ধুমুহা বৰষুণৰ তাণ্ডৱ লীলা দেখা পোৱা গৈছিল উজনি অসমৰ বিভিন্ন প্ৰান্তত প্রকাণ্ড প্রকাণ্ড গছ বাগৰি পৰিছে যাৰ ফলত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে ঘৰৰ ভিতৰতে প্রকাণ্ড গছ বাগৰি পৰাৰ কাৰণে ইতিমধ্যে ধুমুহাৰ ফলত যি ধ্বংসলীলা হৈছে তাৰ ফলত ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান সন্দীপ ছেত্রী নামৰ 45 বছৰীয়া লোকজনৰ মৃত্যু হৈছে যিগৰাকী ব্যক্তিৰ মৃত্যু হৈছে সেইগৰাকী ব্যক্তিৰ নাম হৈছে সন্দীপ ছেত্রী 45 বছৰীয়া এই ব্যক্তিগৰাকীৰ মৃত্যু হৈছে প্ৰকাণ্ড গছ উভালি মৃত্যু হৈছে তিনিচুকীয়াৰ এইগৰাকী ব্যক্তি উজনিৰ বিভিন্ন প্ৰান্তত ধুমুহাই কালৰূপ ধাৰণ কৰিছিল যোৱা নিশা প্ৰকাণ্ড গছ উভালি পৰাত ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা উজনিখনৰ বিভিন্ন প্ৰান্তত এতিয়া বিদ্যুৎ সেৱা ব্যাহত হৈ পৰিছে ডুমডুমা কাকপথাৰৰ পৰা আৰম্ভ কৰি তিনিচুকীয়া ডিব্ৰুগড়ৰ বিভিন্ন অঞ্চলত ধুমুহাৰ ধংসলীলা প্রকাণ্ড প্রকাণ্ড গছ বাগৰি পৰাৰ ফলত ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান লগতে এগৰাকী ব্যক্তি সন্দীপ ছেত্রী নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে প্রকাণ্ড গছ বাগৰি মূৰত পৰাৰ বাবে ঘৰৰ ভিতৰতে আছিল ব্যক্তিগৰাকী আৰু তেনে সময়তে এজোপা প্রকাণ্ড গছ বাগৰি আহি ঘৰৰ মধুচত পৰে আৰু তাৰ ফলত ব্যক্তিগৰাকীৰ মৃত্যু হৈছে আৰু মৃত্যু হোৱা ব্যক্তিগৰাকীৰ নাম হৈছে সন্দীপ ছেত্রী বয়স 45 আৰু এই ঘটনা সংঘটিত হৈছে তিনিচুকীয়াত কেৱল তিনিচুকীয়াই নহয় ডুমডুমা কাকপথাৰ ডিব্ৰুগড় শিৱসাগৰ বিভিন্ন অঞ্চলত ধুমুহাৰ তাণ্ডৱ যাৰ ফলত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে যোৱা নিশা আৰু ইয়াৰ ফলতে বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে বিদ্যুতৰ তাঁৰ ছিঙি পৰিছে বিজুলী খুঁটা উভালি পৰাৰ কাৰণে বিদ্যুৎ সংযোগ কাটি দিব লগা হৈছে আৰু এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে এই ধুমুহাৰ তাণ্ডৱৰ ফলত আৰু মৃত্যু হোৱা ব্যক্তিগৰাকীৰ নাম হৈছে সন্দীপ ছেত্রী বয়স 45 আৰু এই ঘটনা সংঘটিত হৈছে তিনিচুকীয়াত ডুমডুমা কাকপথাৰৰ পৰা আৰম্ভ কৰি তিনিচুকীয়াৰ বিভিন্ন প্ৰান্তত ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তত ধুমুহাৰ ধংসলীলা যোৱা নিশা আহিছিল এক প্ৰচণ্ড বেগত ধুমুহা আৰু তীব্ৰবেগী ধুমুহাৰ ফলত প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰিছে আৰু যাৰ ফলত বিদ্যুৎ যোগান ব্যাহত হোৱাৰ লগতে এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে মৃত্যু হোৱা ব্যক্তিগৰাকীৰ নাম সন্দীপ ছেত্রী